আপুনি চাই আছে লাইভ আৱাৰ। ফেব্ৰুৱাৰীৰ পৰা পুনৰ বাঢ়িব বিদ্যুতৰ মাচুল, প্ৰতি ইউনিটত 50 পইচাকৈ বাঢ়িব বিদ্যুতৰ মাচুল। ইন্ধনৰ মূল্যবৃদ্ধিৰ দোহাই দি APDCLয়ে গ্ৰহণ কৰিছে এই সিদ্ধান্ত। দুমাহৰ বাবে এই মাচুল বৃদ্ধি কৰাৰ সিদ্ধান্ত লৈছে APDCLয়ে। চলিত বিত্তীয় বৰ্ষত তৃতীয়বাৰৰ বাবে বাঢ়িল বিদ্যুতৰ মাচুল। পূৰ্বে 30 পইচা আৰু 60 পইচালৈ মাচুল বৃদ্ধি কৰিছিল APDCLয়ে। 2023 আৰু 2024 বিত্তীয় বৰ্ষটোৰ ৰাজহ ঘাটি পূৰোৱাৰ বাবে মাচুল বৃদ্ধিৰ প্ৰস্তাৱ দিছে APDCLয়ে। প্ৰতি ইউনিটত 1.80 টকা মাচুল বৃদ্ধিৰ প্ৰস্তাৱ দাখিল কৰিছে নিয়ামক আয়োগক। আমি জানাবলৈ চেষ্টা কৰিছোঁ যে ফেব্ৰুৱাৰীৰ পৰা পুনৰ বিদ্যুতৰ মাচুল বৃদ্ধি হোৱাৰ খবৰ আহিছে। প্ৰতি ইউনিটত 50 পইচাকৈ এতিয়াৰ পৰা আকৌ বাঢ়িব বিদ্যুতৰ মাচুল। ইন্ধনৰ মূল্যবৃদ্ধিৰ দোহাই দি APDCLয়ে এই ধৰণৰ সিদ্ধান্ত গ্ৰহণ কৰিছে। দুমাহৰ বাবে অৱশ্যে APDCLয়ে বৃদ্ধি কৰাৰ সিদ্ধান্ত লৈছে মাচুল। চলিত বিত্তীয় বৰ্ষত তৃতীয়বাৰৰ বাবে এতিয়ালৈকে বাঢ়িছে বিদ্যুতৰ মাচুল। এবাৰ 30 পইচা আনবাৰ 60 পইচালৈকে মাচুল বৃদ্ধি কৰিছিল APDCLয়ে। 2023 আৰু 2024 বিত্তীয় বৰ্ষটো ৰাজহৰ ঘাটি পূৰোৱাৰ বাবে মাচুল বৃদ্ধিৰ প্ৰস্তাৱ দিছে APDCLয়ে। প্ৰতি ইউনিটত 1.80 টকাকৈ মাচুল বৃদ্ধিৰ প্ৰস্তাৱ দাখিল কৰিছে নিয়ামক আয়োগক।